Hello everyone, মই কল্যাণী Azaliya গাৰ্ডেন এণ্ড ব্লগ চেনেলৰ পৰা মই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মই চেনেলটোৰ নাম অলপমান সালসলনি কৰিছোঁ, যিহেতু মই মাজে সময়ে ব্লগ দিওঁ, সেইবাবে অকণমান সালসলনি কৰিলোঁ। আহকচোন এতিয়া ভিডিঅ'ৰ মাজলৈ যাওঁ। এইখিনি মই সেইদিনা কৈছিলোঁ আপোনালোকক দেখুৱাম বুলি। মই একেবাৰে চিম্পুল বাঁহেৰে তৈয়াৰ কৰিছোঁ। এইখিনি একেবাৰে ভালো হোৱা নাই। এনেদৰে মই একেবাৰে সহজতে কম খৰচতে চাং বনাই দিছোঁ ফুল ৰাখিবৰ বাবে। বৰ্তমান মোৰ ইয়াত কচু হৈছে। এই কচুজোপাও খুব ধুনীয়া লাগে, ক্লেডেনিয়াম। বাৰিষা গৰমত খুব ধুনীয়া হয়। ইয়াৰ বহুত জাত আছে অৱশ্যে, আপোনালোকে বিভিন্ন ধুনীয়া ধুনীয়া জাতৰ ক্লেডেনিয়াম আনি ল'ব পাৰিব। এইজোপা ফাইকাছ হয়, ষ্টাৰলাইট ফাইকাছ। এইজোপা খুব ধুনীয়া লাগে। ইয়াৰো এজোপা মোৰ ডাঙৰ আছে, মই দেখুৱাম বাৰু আপোনালোকক। ইয়াৰ দুজোপা আছে মোৰ সৰু সৰু হৈ আছে। এইকেইজোপাও খুব ধুনীয়া লাগে। স্থায়ী গছ হয়, বগা সেউজীয়া পাতবোৰ। এইজোপা পাৰ্পল হাৰ্ট, এইজোপাও খুব ধুনীয়া লাগে। হেঙিং বটলত মই দি দিছোঁ। একেবাৰে সহজতে এনেদৰে আপোনালোকে বনাই ল'ব পাৰিব। আধা বটল কাটি পেলনীয়া বটলবিলাকত এনেদৰে আপোনালোকে ৰুই ল'ব পাৰিব। এইজোপা মোৰ নতুনকৈ আনিছিলোঁ যে, এইজোপা এতিয়া অলপ গ্ৰ'থটো ভাল হৈছে, অলপ ধুনীয়া হৈছে দেখিবলৈ। এইজোপা ভেলভেট প্লান্ট হয়, এইজোপাও খুব ধুনীয়া লাগে দেখিবলৈ। ইয়াৰ মোৰ দুজোপা আছে। কাটিঙৰ পৰা খুব সহজতে হৈ যায়। হেঙিং পটত দেখিবলৈ ভাল লাগে। আপোনালোকে এনেদৰে লগাই ল'ব পাৰিব। হেঙিঙতো ওলমাই দিব পাৰিব। এইপিনে মই বাস্কেট প্লেনজোপা থৈ দিছোঁ, পলিথিনতে আছে। এইবোৰ ড্ৰেচিনা হয়, ড্ৰেগন প্লেন বুলিও কয়। গ্ৰীণ আৰু হোৱাইট, এইজোপা ৰেড আৰু গ্ৰীণ। মই আগতে বাৰান্দাত ৰাখিছিলোঁ, এতিয়া মই এইফালে আনি থৈছোঁ। এইজোপা লগতে ৱাণ্ডাৰিং জিও আছে। এই পটটো মই বনাইছিলোঁ, আৰু কেইটামান আছে, মই একেলগতে আপোনালোকক দেখুৱাম বাৰু পাছত। এইজোপা পেপাৰমিয়া, এইজোপাও মই হেঙিং পটতে দিছোঁ, দেখিবলৈ খুব ধুনীয়া হয়। এইটো মই এতিয়া এই নেটৰ তললৈ লৈ আহিছোঁ। তাত অলপমান ৰ'দ বেছি হৈছে আৰু মাটিখিনিও অলপ বেয়া হৈ গৈছিলে, সেইবাবে মই ইয়ালৈ লৈ আহিছোঁ। এইকেইটা মই আধা বটল কাটি এনেদৰে মানি প্লান্ট লগাইছোঁ। এইটো বটলতে, পেলনীয়া বটলতে মই পানী থৈ এইজোপা লাকি বেম্বো প্লেন্ট লগাই থৈছোঁ। ড্ৰেচিনা বুলিও কয় বহুতে। সেইজোপা পেপাৰমিয়া ওলমাই দিছোঁ। এনেদৰে মই ৰাখি থৈছোঁ এইখিনি। এইপিনে মই অৰ্কিড ওলমাই দিছোঁ। যিজোপা গছত আছিলে, মই সেই অৰ্কিডজোপা আধা আনি ইয়াত এইটো পটত লগাই দিছোঁ। ফটা পট আছিলে, মই বান্ধি মেলি এনেদৰে বনাই দিছোঁ। এইজোপা বেগুনীয়া পিংক কালাৰৰ, এইজোপাও মই কাটিঙৰ পৰা তৈয়াৰ কৰা হয়। এইজোপা এনেকৈ বটলত দি দিছোঁ, হেঙিং কৰি দিছোঁ, ভাল লাগে দেখিবলৈ। এইজোপা ডেণ্ড্ৰবিয়াম, এইবাৰ মই আকৌ টাবতে লগাই দিলোঁ। নেটখন ইফালৰ পৰা এৰাই দিয়া হ'ল যে, সেইবাবে ৰ'দ বেছি হৈছে, সেইকাৰণে মই ইয়াতে লগাই দিলোঁ। এইজোপা পোখা এটা ব্ৰাঞ্চ এটা মেলিছে, এইটো ফুলিলে মই দেখুৱাম বাৰু আপোনালোকক। এইজোপা খুব ধুনীয়া লাগে। ইয়াৰ কালাৰটো ওলাইছে এতিয়া অলপ অলপকৈ। ফিলাডেণ্ড্ৰন হয় এইজোপা।
এইটো এটা কোকেদামা বনাই থোৱা আছিলে, মই যোৱা বছৰ বনাইছিলোঁ কোকেদামা, সেইটোৱে হয়। আপোনালোকে এনেদৰে বনাব পাৰিব। মোৰ ভিডিঅ' আছে কোকেদামাৰ, সেইটো চাই ল'ব পাৰিব আপোনালোকে। এইজোপা মোৰ বনচাইজোপা হয়, বটজোপা। মই এই বনচাই পটত চিফ্ট কৰি থৈছোঁ। ডালটো অৱশ্যে কটা নাই, এই ডালটো কাটিব লাগিব। এইজোপা মোৰ গ্ৰীণ ড্ৰেচিনা হয়। এইজোপা গৰমত খুব ভাল লাগে, প্ৰায় সেউজীয়া হৈ থাকে। ইনডোৰতো ৰাখিব পাৰি, খুব ধুনীয়া লাগে দেখিবলৈ বৰষুণ দি থকা বতৰত। মই এতিয়া এই ফুলখিনি নেটৰ তলতে ৰাখি দিছোঁ, যিহেতু গৰম বেছি হৈ গৈছে, সেইবাবে মই বহুতখিনি ফুল নেটৰ তললৈ আনিবলগীয়া হৈছে। আৰু মোৰ ডাঙৰ গছজোপা কাটি দিয়া হ'ল, সেইবাবে মোৰ অলপমান অসুবিধা হৈছে। ফুলবোৰ শুকাই গৈছে বহুতখিনি ফুলো। এইপিনে মোৰ এজোপা ফিলাডেণ্ড্ৰন ৰাখি দিছোঁ, এইডাল মই আকৌ নতুনকৈ বনাই দিছোঁ। এইজোপাও খুব ধুনীয়া হয়, ইনডোৰতো ভাল হয়। মই কেতিয়াবা ইনডোৰত ৰাখোঁ, কেতিয়াবা মই বাহিৰতো ৰাখি দিওঁ, কেতিয়াবা নেটৰ তলতো ৰাখি দিওঁ। বৰ্তমান মই নেটৰ তলত ৰাখি দিছোঁ। এইজোপা ডাঙৰেই হৈছে মোৰ। এইপিনেও মোৰ গ্ৰীণ ড্ৰেচিনাজোপা আছে। এইপিনে এৰেলীয়া আছে, এইটো অলপ ডাঙৰ জাতৰ এৰেলীয়া। এইজোপা এইজোপাও খুব ধুনীয়া হৈছে। বহুতে ডিফেনবেচিয়া বুলিও কয়, এগ্লনিমা বুলিও কয়। খুব ধুনীয়া লাগে এইজোপাও। এজোপা মোৰ ফিলাডেণ্ড্ৰন হয়। এইজোপাকো মই ষ্টিক লগাই দিছোঁ। ষ্টিক লগাই দিলে গছজোপা বাঢ়িবলৈ সুবিধা পায় আৰু দেখিবলৈও ধুনীয়া হয়। এতিয়া ভিডিঅ'টো গোটেইখিনি দেখাই থাকিলে বহুত দীঘল হৈ যাব। মই আজি আপোনালোকক আধা বাৰতে দেখুৱাম এই নেটৰ তলৰ ফুলখিনি। এইপিনে অকণমান আকৌ দেখুৱাই দিছোঁ। ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব। আৰু যদি প্ৰথমবাৰৰ বাবে মোৰ চেনেললৈ আহিছে, আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনতো ক্লিক কৰিব আৰু কমেণ্টো কৰি জনাব মোৰ ভিডিঅ' কেনে পালে আপোনালোকে। আজিলৈ আহিছোঁ, বাই।